ऐसे ही और वीडियो पाने के लिए हमारे YouTube चैनल एस के स्टूडियो को सब्सक्राइब करिए और बेल आइकन को प्रेस करिए। Hello friends, welcome to my new video. আজি আমি জানিম যে কেনেকৈ ভিজুৱেল ষ্টুডিঅ' কোডত লাইভ চাৰ্ভাৰটো ছেটআপ কৰিব পৰাৰ লগতে আমি ইনষ্টলৰ প্ৰক্ৰিয়াৰ বিষয়েও জানিম। চ' প্ৰথমতে এটা আমি ফ'ল্ডাৰ ক্ৰিয়েট কৰিলোঁ ডেস্কটপত। চ' ফ'ল্ডাৰটোৰ নাম দি দিছোঁ চিম্পল লাইভ চাৰ্ভাৰ বুলি আৰু এইটোত এণ্টাৰ কৰোঁ। তাৰপিছত এইটো আমি ৰাইট ক্লিক কৰি অ'পেন উইথ ভিজুৱেল ষ্টুডিঅ' কোডৰ জৰিয়তে আমি ভিজুৱেল ষ্টুডিঅ' কোডটো অ'পেন কৰি ল'ম। চ' মোৰ সকলো ছেটআপ হোৱাৰ পাছত আমি আপোনালোকে চাই ল'ব কেনেকৈ কৰিব লাগে। চ' প্ৰথমতে আপোনালোকে তাত তলত একেবাৰে শেষৰ লিংকটো যাব, য'ত এক্সটেনশ্যন বুলি লিখা থাকে। চ' তাৰ ভিতৰত আপোনালোকে এক্সটেনশ্যন এটা চাৰ্চ কৰিব লাগিব, যাৰ নাম হৈছে লাইভ চাৰ্ভাৰ। চ' লাইভ চাৰ্ভাৰ বুলি যদি আপোনালোকে লিখি দিয়ে, টাইপ কৰি দিয়ে আৰু এণ্টাৰ মাৰি দিয়ে, দেখিব লাইভ চাৰ্ভাৰটো আপোনালোকৰ আগত দেখা দিব। চ' ইয়াৰ মই অথৰটো নাম কৰি দিওঁ, ৰিটুইক ডে হয় নাম। চ' মই আনইনষ্টল কৰি আকৌ ইনষ্টল কৰি দেখাইছোঁ। চ' আপোনাৰ নেটটোৰ ওপৰত ডিপেণ্ড কৰিব কিমান স্পীড ইনষ্টল হ'ব। চ' ইনষ্টল কৰিলোঁ। চ' মই দেখিব ইনষ্টল হৈ গ'ল মোৰ। চ' মোৰ লাইভ চাৰ্ভাৰটো ইনষ্টল হৈ গ'ল। চ' মই অথৰটো নাম কৰি দিছোঁ ৰিটিক ডে। চ' আপোনালোকে ইয়াত বহুতো এক্সটেনশ্যন আছে, আপোনালোকে এইটো ইনষ্টল কৰিব, এইটো ভালেই হয়। চ' মই এটা নতুন ডকুমেণ্ট বনাই লৈছোঁ। তাৰ ভিতৰত মই বেছিক চিনটেক্সটো লিখিলোঁ। চ' আপোনালোকে যদি বেছিক চিনটেক্সটো নিলিখি কিনি লাইভ চাৰ্ভাৰটো কৰিব বিচাৰে, তেতিয়াহ'লে আপোনাক ই বডি টেগটোৰ ভিতৰত আৰু হেড টেগটো লাগিব বুলি এটা ৱাৰ্ণিং দি দিয়ে। চ' লাইভ চাৰ্ভাৰটো এনেকৈ অ'পেন কৰিব নোৱাৰি। চ' আপোনালোকে বেছিক চিনটেক্স লিখিব লাগিব। চ' ৰাইট ক্লিক কৰিও আৰু তলত দেখিব গো লাইভ বুলি আছে। চ' আপোনালোকে ৰিষ্টাৰ্ট কৰি ল'ব কোড এডিটৰটো আৰু আকৌ ৰিষ্টাৰ্ট কৰি অ'পেন কৰি ল'ব। চ' মোৰ ৰিষ্টাৰ্ট হৈ গ'ল। চ' ৰিষ্টাৰ্ট হোৱাৰ পাছত আপোনালোকে তলত এটা লিংক দেখা পাব, য'ত আপোনালোকৰ সন্মুখত লিখা থাকিব গো লাইভ বুলি। চ' লগালগটো নাহি নাযায়, অকণমান সময় ৱেইট কৰিব। চ' এক্সটেনশ্যনটো আমাৰ প্ৰিপেয়াৰিং হৈ আছে কোড এডিটৰৰ যোগেদি। চ' আপোনালোকে ৰাইট ক্লিক কৰিও গো উইথ লাইভ চাৰ্ভাৰ কৰিব পাৰিব। চ' দেখিছে মোৰ এক্সটেনশ্যনটো এনালাইজিং হৈ আছে। চ' তলত দেখিছে গো লাইভ বুলি এটা বুটান আহি গৈছে। চ' ইয়াত পিটিকি কিনে আপোনালোকে গো লাইভ কৰিব পাৰিব আৰু ৰাইট ক্লিক কৰিও অ'পেন উইথ লাইভ চাৰ্ভাৰ কৰিব পাৰিব। চ' মই গো লাইভটোত যদি ক্লিক কৰোঁ, চ' মোৰ ডিফল্ট ব্ৰাউজাৰটো অ'পেন হৈ যাব। চ' এইটো পৰ্ট নাম্বাৰ 5000ত চলিছে, 55,000ত চলিছে। চ' দেখিছে মোৰ লাইভ চাৰ্ভাৰটো অ'পেন হৈ গৈছে। লাইভ চাৰ্ভাৰটো বিশেষত্ব হৈছে যে ইয়াত আমি ৰিফ্ৰেছ কৰিব নালাগে। যেতিয়া আমি ডকুমেণ্টটো ছেভ কৰোঁ, লগালগ ইয়াত ৰিফ্ৰেছ অট'মেটিকলি হৈ যায়। চ' আমাৰ টাইম বাচি যায়। চ' মই স্পীড স্ক্ৰীন কৰি লওঁ, এতিয়া আপোনালোকে ভালকৈ দেখিব। চ' মই আপোনালোকৰ লাইভ চকুৰ সন্মুখত দেখাম যে কেনেকৈ কৰিব পাৰি। চ' যদি মই এটা H1 লিখি কিনি হেল্ল' ৱৰ্ল্ড বুলি লিখি দিছোঁ। চ' যদি মই এইটো ছেভ কৰোঁ, দেখিব ছেভ কৰাৰ মই ৰিফ্ৰেছ নমৰাকৈ ইয়াত আহি যাব। চ' মই ছেভ কৰিলোঁ, লগালগ দেখিছে অট'মেটিকলি ইয়াত হেল্ল' ৱৰ্ল্ড বুলি হৈছে। আগতে আমি ৰিফ্ৰেছ কৰিছিলোঁ, বহুত অকণমান হ'লেও টাইম গৈছিলে, এতিয়া আমি সেইটো টাইম নালাগে। চ' যদি মই SK ষ্টুডিঅ' যদি আকৌ লিখি দিওঁ ইনষ্টো টেগটোত আৰু যদি ছেভ কৰি দিওঁ, ছেভ কৰাৰ লগে লগে দেখিব ইয়াত ৰিফ্ৰেছ অট'মেটিকলি হৈ গৈছে। মোক কাট কৰা নাই, আপোনালোকে যদি বিচাৰিছে ইনষ্টল কৰি ল'ব এইটো। চ' মই ইয়াত 100 ৱৰ্ডছৰ এটা বেকআপ দিছোঁ লৰেম লিখি কিনি। সেইটো মই যদি ছেভ কৰোঁ, চ' দেখিছে অট'মেটিকলি ইয়াত আহি গৈছে। চ' আপোনালোকে কৰিব পাৰিব এনেকৈ। চ' ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' মোৰ দেখিছে সকলো ধৰণৰ ছেটআপ হৈ গৈছে। চ' যদি মই ষ্টাৰ্ট কৰিব বিচাৰোঁ, ষ্টাৰ্টো কৰিব পাৰিম। চ' মই বডি টেগটো শেষতে লিখি লৈছোঁ ষ্টাৰ্ট কৰিবলৈ। চ' মই ষ্টাৰ্ট টেগটো লিখিলোঁ। তাৰ ভিতৰত যদি মই H1 টেগটো ষ্টাৰ্ট কৰোঁ, চাব কালাৰটো যদি মই কালাৰটো দিছোঁ, চ' মই কালাৰ যদি একুৱা দি দিওঁ আৰু যদি মই ছেভ কৰোঁ Ctrl+S কৰি কিনি। চ' মই ছেভ কৰাৰ লগে লগে দেখিব ছেভ কৰিলোঁ ন মই, দেখিছে হেল্ল' ৱৰ্ল্ড বুলি ৰংটো হৈ গৈছে আমাৰ। চ' এনেকৈ আমি কৰিব পাৰোঁ। চ' যদি আপোনালোকে বেলেগ ষ্টাইল কৰিব পাৰে, আমি লাইভ চাৰ্ভাৰত জৰিয়তে সকলোবোৰ কৰোঁ। চ' মই আগতে লাইভ চাৰ্ভাৰ কৰি দেখুওৱা নাই, আজি কৰিছোঁ আপোনালোকৰ সন্মুখত। চ' মই কালাৰটো কৰিলোঁ আৰু ইয়াত যদি মই গ্ৰীণ দি দিওঁ বা য়েল্ল' দি দিওঁ, চ' দেখিছে য়েল্ল' ৰং হৈছে। চ' যদি আপোনালোকে গ্ৰীণ দি কিনি যদি Ctrl+S মাৰে, আপোনালোকে দেখিব আমাৰ ৰংটো সেউজীয়া হৈ গৈছে।